প্রথমে দুটা দৃশ্য চাওক। রাজপথতে সন্তান প্রসব মহিলার, গোলাঘাটৰ সৰুপথাৰ অখিতিপৰ বৃদ্ধক ভাৰ বান্ধি আনিব লগা হৈছে চিকিৎসালয়লৈ। ৰাজ্যৰ যাতায়াত যন্ত্ৰণাৰ উদাহৰণ চাগে ইয়াতকৈ উৎকৃষ্ট একোৱেই হ'ব নোৱাৰে। উন্নয়নৰ শ্লোগানক যেন চৰম উপহাস, এতিয়া চাওক নুমলীগড়ৰ এইটো পথ। আচলতে এইটো পথ নে পুখুৰী ধৰিবই নোৱাৰি। ৰাষ্ট্ৰীয় ঘাইপথৰো একেই অৱস্থা। সেয়ে ক্ষোভিত ৰাইজে এইদৰে ৰাষ্ট্ৰীয় ঘাইপথতে ভূঁই ৰুই সাব্যস্ত কৰিছে প্ৰতিবাদ। টোলগেট হ'ল, কিন্তু ৰাষ্ট্ৰীয় ঘাইপথৰ হ'লে উন্নয়ন নহ'ল। উজনি নামনি সংযোগী এই পথ চোৱা, নিত উন্নয়ন দুৰ্ঘটনা সংঘটিত হৈছে। আমি চুটীয়া ছাত্ৰ সন্থাই স্পষ্টভাৱে জনাই দিব বিচাৰিছোঁ যে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে যি অবৈজ্ঞানিকভাৱে এই পথ নিৰ্মাণ কৰিছে তাক আমি ধিক্কা দিছোঁ। যদি এই পথটো নুমলীগড় পৰা বাদিলিপাৰালৈকে এই পথ চোৱা যদি 7 দিনৰ ভিতৰত যদি তেখেতসকলে মেৰামতি নকৰে, আমি তীব্ৰ গণতান্ত্ৰিক আন্দোলন কৰিবলৈ বাধ্য হ'ম। তাৰ কাৰণে কিন্তু চুটীয়া ছাত্ৰ সন্থা জগৰীয়া নহয়। পথ নিৰ্মাণ য'ত হৈছে তাতো দুৰ্নীতি। হাত দিলেই এৰিয়াহে নতুনকৈ পকী কৰা পথ। তিয়কৰ এইটো পথ নিৰ্মাণৰ নামত ঠিকাদাৰে চলাইছে ব্যাপক লুণ্ঠন। সৰুপথাৰতো সেই একেই অৱস্থা। এবছৰতে জহি খহি গ'ল 8 কোটি টকীয়া পথ। দলং নাই, টুলুঙা নাৱেই শেষ ভৰসা কামপুৰ নিশাৰীবাসীৰ। নাৱেৰে নিতৌ চলে বিপদ সংকুল যাত্ৰা। গহপুৰতো টুলুঙা নাৱকেই ভৰসা কৰি চলে যাতায়ত। পোৱনখিৰি পঞ্চায়তৰ কেইবাখনো গাঁৱৰ ৰাইজৰ এতিয়া ভৰসাৰ স্থল টুলুঙা নাও। এনেদৰে এতিয়া ৰাজ্যত প্ৰান্তে প্ৰান্তে যাতায়াতৰ নামত নৰক যন্ত্ৰণা ভুগিছে ৰাইজে। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।